নমস্কাৰ কমল দাসৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মোৰ দিনৰ সাজত কি কি আছে আপোনালোকক দেখাই আছোঁ। চিম্পল খানা, এয়া দিনত মোৰ স্কোৱাশ ভাজি, এয়া আছে কাচকল, চিপছ টাইপৰ হৈছে কাচকল ভাজি, আৰু এইটো দালিৰ বৰ, এয়া এইটো আছে, আৰু ইপিনে আছে পানী লাৱেদি শিঙি মাছ, এয়া শিঙি মাছ, ডাঙৰ ডাঙৰে মাছকেইটা। গতিকে মই আজি দিনৰ সাজটো আৰম্ভ কৰোঁ। কৃষ্ণক চিন্তি মাছকেইটা ডাঙৰ ডাঙৰ পানীলাও শিঙি মাছ দিলে মাছৰ ৰসটো আহি যায়। ধুনীয়া শিঙি মাছটো উপকাৰীও বহুত, মই বিৰাট ভাল পাওঁ শিঙি মাছ, মাগুৰ মাছ এইবোৰ। মই কাঁইট নাথাকা মাছবিলাক ভাল পাওঁ, আৰি বৰালি চিতল এইবোৰ, ইলিছ চিতল এইবোৰ ভাল নাপাওঁ। দামী মাছ যদিও কাঁইটৰ কাৰণে মই ভাল নাপাওঁ।
সাধারণ খানা, বহুত বেছি আইটেমো নাই, এনেই দিব লাগে দিলো, চেলেনটোত নহ'লে খালী হৈ থাকে নহয়, কোনো একো টার্গেট নাই, আপোনালোকে চাইছে যদিও ধন্যবাদ, নাই চোৱা যদিও একো নাই, খালি এই যে কিছুমানে বিনিময় প্রথা করে, বিনিময় প্রথা ইউটিউবত বিনিময় প্রথাটা বিরাট চলিছে, মানে 95% বিনিময় প্রথাতে চলে যেন লাগে, যেনেকুৱা কয় আপোনার ভিডিওটো চাই মোর বহুত ভাল লাগিল, মোর ভিডিও চাবচোন বিনিময় প্রথা, কিন্তু একো ভাল নালাগে, এটো হল বিনিময় প্রথা, স্টে কানেক্টেড, এটোত একো ভাল নালাগে, ভিডিওটো চাইনো ক'ত ভাল লাগিব, ভাল লাগিলেও বেয়া লাগিলেও, যেনেকৈ এক্সেল ফাইলত এক্সটেনশ্যন কামান থাকে, ডচত এক্সটেনশ্যন কামান থাকে, ৱৰ্ডৰ ফাইলত এক্সটেনশ্যন মান থাকে, এনেকৈ ইউটিউবৰ কমেণ্টতো এক্সটেনশ্যন কামান থাকে, আপোনাৰ ভিডিঅ'টো বহুত ভাল লাগিল, ষ্টে কানেক্টেড, মোৰো ভিডিঅ' চাব, এইবোৰ হ'ল এক্সটেনশ্যন কামান, গতিকে এইবোৰ কামান মই দি পোৱা নাই আজিলৈকে, চাইছে যদি চাইছে কোনোবাই, নাচে যদি নাই চোৱা, সেইবোৰ কৰিনো কিমানখিনি আনিব পাৰিব, নন ক্ৰিয়েটৰ লাগিব, নন ক্ৰিয়েটৰ সেইখিনিয়ে কথা আৰু, বিনিময় কথা ইয়াকে কয়, গতিকে খাই দিলোঁ গোটেইখিনি, বৰ বেছি খোৱা নাই, আপোনালোকে যদি চালে ভিডিঅ'টো ধন্যবাদ, চিম্পল ভিডিঅ', গতিকে খালোঁ ল'লোঁ ভিডিঅ'টো দিলোঁ, আপোনালোকক ধন্যবাদ, বাকী মোৰ লগত একো কৰিব নালাগে, মই একো কৰিব নিদিওঁ, এই যে কিবা কিবি কৰিব লাগে একো নালাগে কৰিব, একো কৰিব নালাগে, আকৌ আজি ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ, আৰু পুনৰ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আকৌ আহিম, তেতিয়ালৈকে আপোনালোকক সকলোকে ধন্যবাদ দি ইয়াতে মই ভিডিঅ'টো সমাপ্ত কৰিলোঁ, নমস্কাৰ।